ইমেইল পাতে আদান জনাইছিল তার পিছতো মানুহে শুনা নাছিল এটাই কারণ যে হে কার কথা তেতিয়া মানুহে ভবা নাছিল ৰিলিজিয়ন বেছ যেটো ভোটিং হৈছে এণ্ড এইটোৰ ইম্পেক্টটো আপোনাৰ এছেম্বলিত মানুহে দেখিছে তো দেৰ ইজ ন' টু এবাউট ইট কিন্তু এইটো কি হৈছে নাও ইট ইজ গোয়িং টু এ মাইক্ৰস্কোপিক পলাৰাইজেশ্যন হৈ আছে মানে আগত হৈছিল দেৰ ৱাজ নট ইন দেট লাৰ্জ স্কেলত হৈছিল এতিয়া কি হৈছে মানুহে মাইক্ৰস্কোপিক হৈ গৈছে ইন এভৰিৱেৰ ভোটিঙৰ এটা যে মেইন প্লাংকছবিলাক যে বিজেপিয়ে যিবিলাক আঁচনি আনিছে আমি আগতে পাইছে ৰোডছ বিল্ড কৰিছে বিজেপিয়ে কিন্তু এইবিলাক হাইলাইট কৰা নাই দে হেভ গন ইন টু আদাৰ প্লেন মানে আপুনি এইটো এটা কথা দাদা ক'ব লাগিব যে যেতিয়া তেওঁলোকে মেনিফেষ্টো ইস্তাহাৰ প্ৰকাশ কৰিছে দহটা সংকল্পৰ কথা বিজেপিয়ে কৈছে তেতিয়া এক নম্বৰত কিন্তু বান সমস্যা সমাধানৰ কথা ৰাখিছে দুই নম্বৰত অনুপ্ৰৱেশ ৰাখিছে মিছন ব্ৰহ্মপুত্ৰ অৰ্থাৎ কিন্তু যেতিয়া নেতাসকলে পাব্লিক মিটিঙত ভাষণ দিয়ে প্ৰথম পদৰ দিনৰ নাম লয় তাৰপিছতহে বানৰ কথা আহে কিন্তু তেওঁলোকৰ যিটো ব্লেক এণ্ড হোৱাইটত যেতিয়া থাকে ইষ্টাৰত তেতিয়া কিন্তু তেওঁলোকে বানৰ কথা কৈছে কিন্তু তেওঁলোকে অনুপ্ৰৱেশৰ কথা কৈছে তাৰপিছত মিছন ব্ৰহ্মপুত্ৰ কৈছে তাৰপিছত অৰুণোদয়ৰ কথা কৈছে যিটো কৈছে এন আৰ চিৰ কথা কৈছে ইয়াত মই ক'লো বিজেপিৰ কাৰণে এইবাৰ গেম চেঞ্জাৰ হ'ব পাৰে এইবিলাক স্কীম এই অৰুণোদয় স্কীম বহুত জেগাতে লিখি আছে এই অৰুণোদয় স্কীম আৰু এইবিলাক ভোটাৰৰ এটা লয়েলিটি থাকে এটা পাৰ্টিৰ লগত এই লয়েলিটি ব্ৰেক কৰিব বিচাৰে মানে দে ডোণ্ট ৱান্ট টু ব্ৰেক দ্য লয়েলিটি ইমান কোনে চ' ইছ্যুজবিলাক উইল বি বিজেপিৰ মানে ছেভিং গ্ৰেচ হ'ব পাৰে এইবিলাক স্কীম ডিবিটি এইটো ঠিক আছে কিন্তু এইটো এটা ছেভিং গ্ৰেচ হ'ব পাৰে এইৰ কাৰণে এইবিলাক নালিফাই হৈ গৈছে ইছ্যুবিলাক চি এৰ ইছ্যুবিলাক এন টি এছ এন টি চি এ হৈছে বা ক্লছ ছিক্স বা এইবিলাক এন আৰ চি লৈ যিটো আছে এইবিলাক নালিফাই হৈ গৈছে উইথ দিছ ডিবিটি স্কীম এতিয়া চাব লাগিব ইফ দ্য ভোটাৰ্ছ ৰিয়েলি ভোটছ ফৰ এন ইছ্যু না ডিবিটি স্কীমৰ জন্য কৰি আছে আমি আলোচনা কৰিম কিন্তু এই মুহূৰ্তত আমি দেখুৱাব বিচাৰিম প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ টুইট আৰু তেওঁ অসমীয়াতে টুইট লিখিছে আজি সকলো ভোটাৰক উদ্দেশ্যি তেওঁ এই টুইট কৰিছে আমি এই মুহূৰ্তত টুইটটো আপোনালোকক দেখুৱাইছোঁ স্ক্ৰীণত প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ বাবে ইতিমধ্যে ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে অসমবাসীক শুভেচ্ছা জ্ঞাপন কৰি তেওঁ অসমীয়াতে টুইট লিখিছে ৰাইজক অভিলেখ সংখ্যক হাৰত ভোট দিবলৈ আহ্বান জনাইছে টুইটটোত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আমি দেখুৱাইছোঁ টেলিভিশ্যন স্ক্ৰীণত নৰেন্দ্ৰ মোদীৰ টুইট অসমবাসীক আহ্বান জনাইছে মোদীয়ে অসমীয়াতে টুইট কৰি আৰু অসমৰ যুৱ প্ৰজন্মক ভোটদানৰ বাবে বিশেষকৈ অনুৰোধ জনাইছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে তেওঁ অসমীয়াতে টুইট লিখি অসমবাসীক আজি প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ বাবে শুভেচ্ছা জ্ঞাপন কৰিছে আৰু অভিলেখ সংখ্যক হাৰত ভোট দিবলৈ ৰাইজক আহ্বান জনাইছে আৰু বিশেষকৈ যুৱ প্ৰজন্মৰ ভোটাৰক বিশেষভাৱে অনুৰোধ জনাইছে নিজৰ ভোটাধিকাৰ সাব্যস্ত কৰিবলৈ